নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অন্য এটা নতুন ভিডিঅ'লৈ। আমি সকলোৱে জানো যে জুবিন গাৰ্গ কেৱল এজন কণ্ঠশিল্পীয়ে নহয়, তেওঁ এজন ভাল অভিনেতাও। জুবিন গাৰ্গৰ চিনেমাসমূহত সদায় থাকে এক নতুনত্ব, সদায় সুন্দৰ গঠনমূলক কাহিনীয়ে আমাৰ সকলোৰে মনত আমোদ দি আছে জুবিন গাৰ্গে। জুবিন গাৰ্গৰ আহি আছে এখন নতুন চিনেমা। চিনেমাখনৰ নাম হ'ল ৰাজনীতি। 23 ডিচেম্বৰত শুভমুক্তি হ'ব চিনেমাখন। তপন দাস, বৰষাণী বিষয়া আৰু বহুতো ন পুৰণি অভিনেতা অভিনেত্ৰীয়ে অভিনয় কৰিব চিনেমাখনত। বন্ধু বান্ধৱীসকল, আপোনালোক বাৰু চিনেমাখন চাবলৈ আগ্ৰহীনে? এটা কমেণ্ট কৰি নিশ্চয় জনাব। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আছিল ইমানেই। আশা কৰিলোঁ ভিডিঅ'টো চাই ভাল পালে। তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু যদি নতুনকৈ আমাৰ চেনেলটো চাই আছে তেন্তে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব।